পুনতে সমষ্টিৰ বিলুপ্তিকৰণ এতিয়া ৰাজচক্ৰ কাঢ়িবলৈ ওলাইছে স্বাভাৱিকতে ক্ষোভত ফাটিছে শিৱসাগৰ জিলাৰ আমগুৰিৰ ৰাইজ ৰাজ্যত বিলুপ্ত কৰিব বিচৰা 34টা ৰাজচক্ৰৰ এটা আমগুৰি ৰাজচক্ৰ ইতিমধ্যে সমষ্টি পুনৰগঠনৰ নামত আমগুৰি বিধানসভা সমষ্টি বিলুপ্ত কৰাৰ পিছত এটা ৰাজচক্ৰটো বিলুপ্ত কৰিব বিচৰা সিদ্ধান্তৰ প্ৰতিবাদত সোমবাৰে দলে বলে ৰাজপথত নামিল আমগুৰিৰ ৰাইজ প্ৰতিবাদী সভাৰ পিছত উলিয়ালে প্ৰতিবাদী সমতল সমষ্টিটো গ'ল এতিয়া আমাৰ পাছৰ পৰা ছাগল অফিচ যাব বাকী প্ৰায় অফিচবিলাক এবাৰ গুচি যাব মানে এডমিশ্যন ৰিফৰ্ম বুলি কৈ আমাক এইখিনি নিলে আমি মানি নলম নহয় ছাগল অফিচ আছে ছাগল অফিচ নহ'লে আমাৰ অসুবিধা বহুত আমি সেই অসুবিধাখিনি লৈ আমি ৰাইজৰ ওচৰলৈ আহিছোঁ ৰাইজে আমাক সেইকাৰণে সঁহাৰি জনাইছে আমি অসুবিধাটো আমাক হৈছেতো আমি যদি কাইলৈ বহিলে সৰু কিবা কাগজখনৰ কাৰণে যাবলগীয়া হ'ব নাজিয়া বা শিৱসাগৰ যাবলগীয়া হ'ব এই যিখিনি আমি সুবিধা পাই আছিলোঁ সমষ্টিটো আমাক গুচি গ'ল এতিয়া আমি যিখিনি প্ৰাপ্য আমি সুবিধা পাইছোঁ এই সুবিধাখিনি হ'ব নিবিচাৰোঁ আমগুৰিবাসী ৰাইজৰ প্ৰতিবাদী ভাষা যদি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বুজি নাপায় তেনেহ'লে আমগুৰিবাসী ৰাইজ দল সংগঠন নিৰ্বিশেষে আমি ঐক্যবদ্ধ হৈ শাসনাধিষ্ঠ বিজেপি চৰকাৰৰ বিৰুদ্ধে আমি তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম আমগুৰিৰ এই পৰিস্থিতিৰ বিপৰীতে আকৌ দক্ষিণ কামৰূপৰ বকু চমৰীয়াত সৃষ্টি কৰা হৈছে নতুন বিধানসভা সমষ্টি কিন্তু সমষ্টি সৃষ্টি কৰিও বিলুপ্ত কৰিব বিচৰা হৈছে চমৰীয়া ৰাজচক্ৰ সেই সোমবাৰে স্থানীয় শাখা ছাত্ৰ সন্থা আৰু চমৰীয়া আঞ্চলিক যুৱক সংঘই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি কয় চৰকাৰৰ হঠকাৰী সিদ্ধান্ত মানি নলওঁ অসম চৰকাৰে হতকাৰী সিদ্ধান্তৰে চমৰীয়া সত্ৰত স্থাপিত হোৱা 1988ত স্থাপিত হোৱা চাৰ্কল অফিচ বিলুপ্তকৰণ কৰিব ওলাইছে আমি চমৰীয়াবাসী ৰাইজে কোনো পধ্যেই চৰকাৰৰ এই হতকাৰী সিদ্ধান্ত মানি নলওঁ দৰকাৰ হ'লে ইয়াতকৈ আৰু অধিক গণতান্ত্ৰিক আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰিম আৰু দুখৰ বিষয় চমৰীয়া সমষ্টি বনাইছে চমৰীয়া ৰেভিনিউ ভিলেজ নোহোৱাকৈ এটা সমষ্টি হ'ব পাৰে নেকি ধেমাজি জিলাৰ গোগামুখতো বৰদলনি ব্লক কংগ্ৰেছে সাব্যস্ত কৰে প্ৰতিবাদ প্ৰতিবাদকাৰীসকলে কয় গোগামুখ ৰাজচক্ৰ বিলুপ্ত কৰিব বিচৰা কাৰ্য নিন্দনীয় ৰাজমন্ত্ৰী জগনমোহন ডাঙৰীয়াই যি নটিফিকেশ্যন উলিয়াইছে আমাৰ বৃহত্তৰ ধেমাজি জিলাৰ একমাত্ৰ গোগামুখৰ চাৰ্কুল অফিচত স্থানান্তৰ কৰাৰ ক্ষেত্ৰত অতি নিন্দনীয় এই কাম কোনোপধ্যে কোনো ক্ষেত্ৰতে আমি মানি নলওঁ মৰিগাঁও জিলাৰ ভুৰাগাঁও ৰাজচক্ৰ বিলুপ্ত কৰিব বিচৰা হৈছে সোমবাৰে ভুৰাগাঁৱৰ বৰদুৱাটোপ গাঁও পঞ্চায়তৰ সমূহীয়া ভৱনত এক প্ৰতিবাদী সভা অনুষ্ঠিত কৰি এই সিদ্ধান্তৰ বিৰোধিতা কৰে স্থানীয় ৰাইজে ভুৰাগাঁও ৰাজচক্ৰ কাৰ্যালয়টো ভুৰাগাঁও অঞ্চলবাসী ৰাইজৰ কাৰণে এটা সাংঘাতিকভাৱে প্ৰভাৱ বিস্তাৰ কৰি আছে কিন্তু তেনেস্থলত ভুৰাগাঁও ৰাজচক্ৰ কাৰ্যালয়টো যদি ইয়াৰ পৰা নাইকিয়া কৰি দিয়া হয় আৰু ইয়াৰ পৰা 30 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি সৰ্বসাধাৰণ ৰাইজে হলোৱা হজোৱা মানুহখিনিয়ে এখন সাধাৰণ কাগজ আনিবৰ কাৰণে যদি মৰিগাঁওলৈকে যাবলগীয়া হয় এইটো আচলতে আমাৰ এই সাধাৰণ ৰাইজক এটা জীয়াটো ভোগোৱাৰ এটা ব্যৱস্থালৈকে তেওঁলোক গতি কৰিছে গতিকে এই কথাটো কোনো কাৰণত আমি মানি নলওঁ আৰু লোৱাও নাই একেদৰে সোণাৰীৰ সাপেখাতি ৰাজচক্ৰ বিলুপ্ত কৰাৰ প্ৰতিবাদ কৰে সাপেখাতি আঞ্চলিক ছাত্ৰ সন্থাই বৰহাট আৰু চৰাইপং আঞ্চলিক ছাত্ৰ সন্থাৰ সহযোগত ৰূপায়ণ কৰা হয় প্ৰতিবাদ এই আচলতে সাপেখাতি ৰাজচক্ৰ কাৰ্যালয়টোত প্ৰায় 102 ৰাজহ গাঁৱৰ লগতে 30খনৰো অধিক চাহ বাগানৰ ৰাইজসকল ছাত্ৰ ছাত্ৰীসকলে এই সাপেখাতি ৰাজচক্ৰটোৰ পৰা আচলতে তেখেতলোকে উপকৃত হৈ আছে বিভিন্ন নথি পত্ৰ পাবৰ পৰা কিন্তু এই সাপেখাতি ৰাজচক্ৰটো যদি বন্ধ কৰি দিয়ে তেনেস্থলত কিন্তু সাপেখাতিবাসী ৰাইজ লগতে বিভিন্ন আমাৰ এই ছাত্ৰ ছাত্ৰীসকলে জীয়াটো ভুগিব এই কথাত আমি সাপেখাতি আঞ্চলিক ছাত্ৰ সন্থা কোনো কাৰণতে ক্ষান্ত নাথাকোঁ এই কথা স্পষ্ট আনহাতে দেৰগাঁও ৰাজচক্ৰৰ পৰা পূব মিছামৰা মধ্য মিছামৰা আৰু পশ্চিম মিছামৰা গাঁও 3খন কৰ্তন কৰাৰ প্ৰতিবাদতো সোমবাৰে মিছামৰা ৰাজহুৱা ভৱনত অনুষ্ঠিত হয় এক বৃহৎ প্ৰতিবাদী সভা ব্যুৰো ৰিপৰ্ট প্ৰতিদিন টাইমছ